দিলীপ ভাগৱতী এজন প্ৰেছ ফটোগ্ৰাফাৰ জীয়াই আছেনে গম নাপাওঁ কিন্তু তেওঁক চিনি পোৱা মানুহ এজনৰ খবৰ মই পাইছোঁ ইয়াত তথ্য বিচৰা আৰু পৰ্বতত কাছৰ কণী বিচৰা একেই কথা তোমালোকে যিজন মানুহৰ বিষয়ে জানিব বিচাৰিছা তেখেতৰ কথা কোৱা ইমান সহজ নহয় ইমানবোৰ সপোনৰ বিপৰীতে মই নিজকে অপদাৰ্থ বুলি ভাবোঁ মই সকলো ভাবি থৈছোঁ স্বাৱলম্বী আৰু মই তোমাৰ লগত ছাৰ এই ফটোখন চাওকচোন এখন ৱাইড এংগুলৰ ফটো দিব নোৱাৰা ওলাই যোৱা নহ'লে মই কিন্তু পুলিচ মাতিম মাতক তাৰ বাহিৰে আপুনি কি কৰিব পাৰিব